জুই দপদপাই জ্বলিছে জুই কোৰা জুইৰ লেলিহান শিখাই আৱৰি ধৰিছে এখন ধাবা এফালৰ পৰা জ্বলি ছাই হৈ গৈছে সজাই পৰাই থোৱা ধাবাখন চন্দ্ৰপুৰৰ পশ্চিম মায়ঙত থকা হলং ধাবাৰ দৃশ্য এয়া পাছে ধাবাখন জ্বলি উঠাৰ আঁৰত শ্বৰ্ট চাৰ্কিট অথবা আন কোনো দুৰ্ঘটনা নহয় বৰং শীতল মস্তিষ্কৰে চাৰি যুৱকে জ্বলাই দিলে হলং ধাবা নলবাৰীৰ চাৰিজন যুৱক অভিলাষ চৌধুৰী কুলদীপ শৰ্মা জ্যোতিৰ্ময় কাশ্যপ আৰু প্ৰজ্ঞান কাশ্যপ বৃহস্পতিবাৰে নিশা 12 বজাত হলং ধাবালৈ খানা খাবলৈ গাড়ীৰে আহিছিল চাৰি যুৱক ধাবা বন্ধ কৰিবৰ সময়ত অহা চাৰি যুৱকক খাদ্য ৰান্ধি দিব নোৱাৰিব বুলি জনোৱাৰ পাছতেই সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতিৰ অশ্ৰাব্য গালি গালাজ পাৰি গুৱাহাটীৰ দিশৰ পৰা অহা যুৱক চাৰিজন গাড়ীৰে আঁতৰি গ'ল মায়ঙৰ দিশে কিন্তু শুকুৰবাৰে পুৱতি নিশা 1:30 বজাৰ পৰা 2 বজাৰ ভিতৰত সেই চাৰি যুৱকে জ্বলাই দিলে হলং ধাবা সেই খবৰ পোৱা মাত্ৰকেই হোৱা ধোৱা লাগিল পশ্চিম মায়ঙত গৰাকী হীৰকজ্যোতি শইকীয়াই এজাহাৰ দিলে প্ৰাগজ্যোতিষপুৰ থানাত নিশাৰ ভাগতেই ধাবাত জুই লগোৱা এজন যুৱকৰ মোবাইল নম্বৰৰ আঁত ধৰি আৰক্ষীয়ে কমাৰ্চ কলেজৰ ওচৰৰ পৰা গাড়ীখন জব্দ কৰি আটক কৰিলে চাৰি যুৱকক চানমাৰী থানাৰ পৰা হাতকেৰেয়া লগাই প্ৰাগজ্যোতিষপুৰ থানালৈ আৰক্ষীয়ে চোঁচৰাই আনিলে ধাবাত জুই লগোৱা চাৰি যুৱকক নিশা নলবাৰীৰ পৰা পাৰ্টি কৰিবলৈ পশ্চিম মায়াঙলৈ অহা অভিলাষ চৌধুৰী কুলদীপ শৰ্মা জ্যোতিৰ্ময় কাশ্যপ আৰু প্ৰজ্ঞান কাশ্যপ এতিয়া আলহী হৈছে ৰঙাঘৰৰ নুনমাটিৰ পৰা অজয় বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট